জয় হিন্দ দোস্ত, ফ্ৰম আসাম হোম গাৰ্ড, কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল আৰু মোৰ ভাল ভাল। মাজতে চলি আছে থাম্বনেইল আৰু টাইটেল লিখি আপোনালোকে নিশ্চয় গম পাইছেই। মই দুদিন আগত এটা ফেচবুকত পোষ্ট কৰিছিলোঁ আৰু সেই ভিডিঅ'টো মই ইউটিউবতো আপলোড কৰিছিলোঁ যে হোমগাৰ্ডৰ চাকৰিটো কিয় পাৰ্মানেণ্ট নহয়, কিহৰ কাৰণে পাৰ্মানেণ্ট নহয়। তো তাৰ বিষয়ত মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ আৰু সেই ভিডিঅ'টোত মোক এটা কমেণ্ট কৰিছিলে সোণোৱাল নামৰ এজন, তেখেতৰ একাউণ্টেদি মোক এটা কমেণ্ট কৰিছিলে। কমেণ্টটো কি আছে মই আপোনালোকক স্ক্ৰীণত পঢ়ি শুনাই দিছোঁ, আপোনালোকে চাই লওক। এছ নিত্য সোণোৱাল, হোমগাৰ্ড একো কাগজ পত্ৰ নথকাকৈ আপোনালোকৰ দৰমহা কিদৰে পায়? উত্তৰ দিব বুলি আশা কৰিলোঁ। হোমগাৰ্ডৰ একো কাগজ পত্ৰ নথকাকৈ আপোনালোকৰ দৰমহা কিদৰে পায় বা ডিউটি কিদৰে কৰে? উত্তৰ দিব বুলি আশা কৰিলোঁ। নিশ্চয় মই উত্তৰটো আপোনাক দিম। একো প্ৰমাণ পত্ৰ নোহোৱাকৈ হোমগাৰ্ডত কেনেকৈ বা সোমালে, কেনেকৈ হোমগাৰ্ডত তেখেতক ভৰ্তি হ'লে? তো মই আজি তেখেতক কৈ দিওঁ। মই আপোনালোকক দেখাই দিছোঁ, এইখন চাওক, এইখন মোৰ বেচিক চাৰ্টিফিকেট, এইখন মোৰ বেচিক চাৰ্টিফিকেট, আপোনালোকে ইয়াতে চাওক, দেখা আছে ইয়াতে। এইটো দিছিলে 2011 চনত, চাই লওক ভালকৈ। এইটো চাওক 2011 চন, এইটো চাই লওক 2011 চন। 2011 চনতে মই সোমাইছিলোঁ হোমগাৰ্ডত আৰু মই ইয়াতে প্লেচটো আছিলে, মই য'ত ট্ৰেইনিং কৰিছিলোঁ এইটো প্লেচটো আছে বহমপুৰ। বহমপুৰত মই এইখন 2011 চনত সোমাইছিলোঁ আৰু 2011 চনত সোমোৱাৰ পিছত যেতিয়া BTAD-ত এটা গণ্ডগোল হয়, BTAD-ত যেতিয়া সেই গণ্ডগোলটো হয় হিন্দু আৰু মুছলিম এনেকুৱা কিবা বড়োৰ লগত যেতিয়া সংঘাত হয়, মাৰামাৰি কাটাকাটি, তেতিয়া আমাক হোমগাৰ্ডৰ পৰা SPO-লৈ লৈ গৈছিলে। এইখন চাওক, SPO-ৰ মোৰ প্ৰমাণ পত্ৰ এতিয়াও আছে মোৰ হাতত, ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ SPO-ৰ এইখন আমাক দিছেনে। এইখন আমি 2012 চনত গৈছিলোঁ কোকৰাঝাৰ আৰু তেতিয়া আমাক 2012 চনৰ পৰা আমি 2017 চনলৈকে আমি কোকৰাঝাৰত আছিলোঁ। এইখন মোৰ কেৰেক্টাৰ চাৰ্টিফিকেট চাওক, এইখন মোৰ এইখন চাওক, কেৰেক্টাৰ চাৰ্টিফিকেটো আছে, এপইণ্টমেণ্ট এটা গোটেইখিনি আছে, মই দেখাই দিছোঁ। এইখন মোৰ আই কাৰ্ড আৰু এইখন মোৰ আই কাৰ্ড চাই লওক আপোনালোকে, এইখন মোৰ আই কাৰ্ড আৰু কিবা বুলি কয় মই আৰু এখন দেখাই দিছোঁ। এইখন মই মাৰিছিলোঁ আপোনাৰ 2016-ত। এইখন চাওক, এইখন চাওক, এইখন এখন আছে মোৰ আৰু এইখনো এখন আছে চাওক, এইখন 2018-ত চাওক। আৰু মই 2021-তো মৰা নাছিলোঁ কাৰণে মই এই 10 তাৰিখে মই ইণ্টাৰভিউ দি থৈ আহিছোঁ আৰু ইণ্টাৰভিউ দি থৈ অহাৰ পাছত হয়তো আৰু আকৌ মই হোমগাৰ্ডত জইনিং কৰিম। আৰু এইবোৰ চাওক, মোক কোনে কৈছে প্ৰমাণ পত্ৰ একো নোহোৱাকৈ মই হোমগাৰ্ডত কৰি আছোঁ বুলি, মই এনেই ভিডিঅ' বনাই আছোঁ বুলি? এইবিলাক চাওক, এইবিলাক চাওক মোৰ প্ৰমাণ পত্ৰ হোমগাৰ্ডৰ, ইয়াত দেখিছেনে? আৰু এইখন চাওক আই কাৰ্ড, চাই লওক আৰু ইয়াত চাওক। তো যিকোনো এটা ভিডিঅ' পোষ্ট কৰাৰ পিছত কমেণ্ট কৰোঁতে অলপ ভিডিঅ'টো ভালকৈ চাই বুজি জানি বুজি কমেণ্ট কৰিব লাগে। তো মই তেখেতক বেয়া পোৱা নাই, কমেণ্ট এটা কৰিছে ভাল পাইছোঁ, কিন্তু অলপমান জানি বুজি অলপ ভাল কমেণ্ট কৰিব লাগে। হোমগাৰ্ডত মই এনেই ভৰ্তি হোৱা নাই। তো সেই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্যটো সেইটোৱে, কাৰণ মানুহৰ মনত এটা বহুত ভুল বুজাবুজি ঘটিব। তেখেতে মোক উত্তৰ বিচাৰিছে যে মোৰ একো কাগজ পাতি নথকাকৈ মই কেনেকৈ হোমগাৰ্ডত সোমালোঁ, গতিকে মই তেখেতক উত্তৰটো মই মোৰ ভিডিঅ'ৰ যোগে দি দিছোঁ, তেখেতে চাই লওক। যিহেতু মই বেছি কমেণ্টত মই ৰিপ্লাই নিদিওঁ, মই চাওঁ, লাইক কৰোঁ। মই মোৰ পেজ নোখোলাৰ আগতো মই এনেকৈ ফেচবুক চাওঁ, নিউজবিলাকত চাওঁ, মই তাত কমেণ্ট নকৰোঁ, মই খালি চাই যাওঁ। কাৰণ মই এইবিলাক মানে বিৰোধী বা কিছুমান বিপক্ষীয় বা কিবা বিমংগলীয় কথা মই নকওঁ, কাকো কমেণ্টত বেয়া পাব বুলি মনত আঘাত নিদিওঁ। তো তেখেতৰ উত্তৰটো বিচাৰিছিলে, উত্তৰটো মই এই যোগেদি দি দিছোঁ। আপোনালোকে যদি ফেচবুকত চাই আছে নিশ্চয় পাব আৰু যদি ইউটিউবতো চাইছে ইউটিউবতো পাব। আৰু মই ভাবোঁ আমাৰ যিমানবিলাক গৃহৰক্ষী ভাই বন্ধু আছে সকলোৱে মোক ছাপৰ্ট কৰিব, মই এনেকৈ ভিডিঅ' বনাই যাম আৰু আপোনালোকৰ হকে মাত মাতি যাম। আৰু সোণোৱাল ডাঙৰীয়া, আপুনিও বেয়া নাপাব, মই আপোনাকো বেয়া পোৱা নাই, মই উত্তৰটো দি দিলোঁ। সিমানে আছিলে ভিডিঅ'টো, আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় বা ভাল লাগে তেনেহ'লে এটা লাইক কৰিব আৰু যদি ফেচবুকত চাই আছে ফ'ল' কৰি দিব আৰু যদি ইউটিউবত চাই আছে এটা ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ জয় হিন্দ, জয় ভাৰত।